নমস্কাৰ দৰ্শকসকল, আশা কৰোঁ ভালে আছে। ভইচ অফ আৰ ডি এছ লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ এগৰাকী উদীয়মান পাঠক, মহিলা পাঠক। খুব ইচ্ছা তেওঁৰ, ইতিমধ্যে আখৰা কৰি আছে, পাঠক হ'বলৈ খুবেই ইচ্ছা। তেখেতে এটা স্তুতি গীত গাইছে আজি মোৰ এই চেনেলত, জলাহত ঘৰ তেখেতৰ। মই আকৌ কৈছোঁ, তেখেতে ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে নাগাৰা নামৰ পাঠক হিচাপে। ভাল দিন আহিলে তেওঁ আপোনালোকৰ মাজলৈ ওলাই আহিব। আপোনালোকক চিনাকি কৰাই দিয়াৰ কাৰণে তেখেতৰ পৰা মই এটা স্তুতি গীত লৈছিলোঁ। আহক স্তুতি গীতটো উপভোগ কৰোঁ। মাজনী দাসৰ এই স্তুতি গীতটি শুনিলে আপোনালোকে নিশ্চয় ভাল লাগিছে। তেওঁ প্ৰেৰণা দিব লাগে, উৎসাহ দিব লাগে আমাৰ মাজলৈ। তেওঁ ওলাই আহিব খুজিছে পাঠক হিচাপে। ভাল কমেণ্ট দিয়ক, প্ৰেৰণা দিয়ক। চাই থাকিব ডিজিটেল ড্ৰিম। ধন্যবাদ।